তিরুপতি বালাজী মন্দিরত প্রতি বছরে লাখ লাখ ভক্ত চুলি দান করে আছে। প্রতিদিন যদি আমি চাও প্রতিদিনে 20,000 ভক্ত চুলি দান করে। কিন্তু ইয়ার আড়ত রহস্য কি জানিবলৈ চাওক এটা সরু কাহিনী। লোকবিশ্বাস অনুসৰি ভগবান ভেঙ্কটেশ্বৰৰ আশীর্বাদ বিচাৰি রাজকুমারী পদ্মাবতী আর একটা ভক্তর দল তিরুপতিলৈ আহিছিল। সেই সময়তে একটা ডকাইতর দলে আক্রমণ করে তেওঁলোকক। রাজকুমারী তেতিয়া ভগবান ভেঙ্কটেশ্বৰৰ ওচৰত সহায় বিচাৰিলে আৰু কলে, এই বিপদৰ পৰা আমাক উদ্ধাৰ কৰিলে, মই মোৰ চুলিখিনি আগবঢ়াম। আৰু এই প্ৰতিজ্ঞা কৰিলে পদ্মাবতীয়ে। ভগবান ভেঙ্কটেশ্বৰে ৰাজকুমাৰীৰ প্ৰাৰ্থনা শুনি এই বিপদৰ পৰা ৰক্ষা কৰিলে। তাৰ পাছতেই ৰাজকুমাৰীয়ে কৃতজ্ঞতা প্ৰকাশ কৰি নিজৰ চুলি কাটি ভগবান ভেঙ্কটেশ্বৰক অৰ্পণ কৰিলে। তেতিয়াৰে পৰাই সকলো ভক্তই যিকোনো বিপদৰ পৰা উদ্ধাৰ হ'বলৈ বা নিজৰ আধৰুৱা সপোন পূৰ্ণ হ'বলৈ, আশাবোৰ পূৰ্ণ হ'বলৈ নিজৰ চুলিখিনি দান কৰি আহিছে। আন এক লোকবিশ্বাস অনুসৰি প্ৰাচীন কালত ভগবান বালাজীয়ে এটা পৰুৱাৰ গুহাত বাস কৰিছিল আৰু সেই গুহাটোলৈ আহি এজনী গাই গৰুৱে সদায় গাখীৰ দিছিল। আৰু তাৰ পাছত কি হ'ল শুনক। যি গাখীৰ তিৰুপতি বালাজীয়ে খাইছিল সেই দৃশ্য দেখা পাই গৰুজনীৰ মালিকৰ খং উঠিল আৰু তেওঁ গৰুজনীলৈ হাতত থকা কুঠাৰ এখন মাৰি পঠিয়ালে। তেতিয়া গৰুজনীক বচাবলৈ তিৰুপতি সন্মুখত থিয় হ'ল। এই আক্ৰমণত বালাজীয়ে কপালত দুখ পালে আৰু তেওঁৰ বহু চুলিও কটা গ'ল। তাৰ পাছত মাতৃ নীলাদেৱীয়ে নিজৰ চুলি কাটি বালাজীক লগাই দিলে। আকৌ আগৰ দৰে হৈ পৰিল তিৰুপতি বালাজী। এই কথাত সন্তুষ্ট হৈ তিৰুপতিজীয়ে কলে যে চুলি শৰীৰৰ সৌন্দৰ্যৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ আৰু তুমি মোৰ কাৰণে এই বলিদান দিছা। এতিয়াৰে পৰা যিয়ে মোৰ বাবে চুলি ত্যাগ কৰিব মই তেওঁৰ সকলো ইচ্ছা সকলো সপোন পূৰণ কৰিম। এই লোকবিশ্বাস অনুসৰিয়ে তিৰুপতি মন্দিৰত এতিয়াও লাখ লাখ ভক্তই চুলি দান কৰি আহিছে। প্ৰতিদিনে 20,000 ভক্তই চুলি দান কৰে আৰু এই চুলি কাটিবলৈ তিৰুপতি মন্দিৰত আছে 600 নাপিত। কিন্তু একাংশৰ মতে এই চুলিদানৰ আঁৰত আছে ব্যৱসায়, এটা বৃহৎ ব্যৱসায় গঢ় লৈ উঠিছে চুলিদানৰ আঁৰত। কিন্তু যিয়েই নহওক, সেয়া ব্যৱসায়ে হওক বা লোকবিশ্বাস, কিন্তু প্ৰতিদিনেই সেই বিশ্বাস অনুসৰিয়ে কিন্তু তিৰুপতি মন্দিৰত এতিয়াও সকলো ভক্তই চুলি দান কৰে। এনেকুৱা সৰু সৰু কাহিনী জানিবলৈ চাই থাকিব মোৰ এই চেনেল ভাস্কৰ্ছ ভয়েজ।